Hello guys, welcome back to my channel to vlog. So today we are going to talk about the dara. Hello guys, welcome back to my YouTube channel. Dura Puja Vlogs. More any other video like abla hokolo ke banana bar sakatam janai su. Aji bortoman uposthit asu moi Nogaon hati para gaon. Mane mamar ghorot, ekhetor mumaikor ghorot. Aru moi apnalok aji bosona dekha bole goi asu. Sai thaka video tu. Aru mur logot teu ahise mur suali. Aru dekhai asu. Ea dangor mama suali ma aru ho agot manujon aru mamar lora goi ase ganda gai dia kun ganda gai dia ganda gai dia aru moi bortoman apnalok dekhuam boli baba bostu sor pai gose bostu no hai actually ভগবানৰে হয় আমাৰ জেনেকে নামঘৰ ঠিক তেনেদৰে পাঞ্জাবী লোকসকলৰ মানে সিং লোকসকলৰ এইটো দেখুৱাই আছো ৰব এয়া এফালে দেখুৱাই আছো চাওকচোন ইমান ধুনীয়াকে ভগৱানক এই ডাঙৰ গছজোপাৰ তলত ধুনীয়াকৈ স্থাপিত কৰি ইয়াতে পূজা অৰ্চনা কৰে আৰু মেইন বস্তুটো মই আপোনালোকক দেখুৱাম আৰু এয়া আজি মই দেখুৱাব লোৱা দেখিছে হয়তো লিখা আছে গুৰু দাৰা শ্ৰী গুৰু সিং সভা হাতীপাৰা গাঁও নগাঁও অসম আৰু এয়াত সিং লোকসকলে ইয়াতে পূজা অৰ্চনা কৰে যেনেকৈ আমাৰ নামঘৰ ঠিক তেনেদৰে এওঁলোকৰ লোকসকলৰ এয়া আমি নামঘৰ বুলিয়ে ক'ম আৰু এইটো গুৰু দাৰা আৰু হয়তো আপোনালোকে দেখিছে চাগে এইটো আমাৰ মামাহঁতৰ ঘৰৰ ওচৰতে থকা সেই গতিকে মই আপোনালোকক দেখুৱালোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আজিলৈ বাই বাই